Hello dear students and welcome to Smart School Northeast. আজি আমাৰ এই ক্লাছটো হৈছে ক্লাছ 10 ইংৰাজীৰ আমাৰ অতিকৈ গুৰুত্বপূৰ্ণ পোয়েম এমান্ডা এই পোয়েমটোৰ ইম্পৰ্টেন্ট কোৱেশ্চনছ এণ্ড আনসাৰ্ছৰ সেশন এটা আমি ইতিমধ্যে এই পোয়েমটোৰ বিষয় চাইছো আমি ৰিডিং এণ্ড এনালাইসিস কৰিছো এই পোয়েমটো পঢ়ি চাইছো প্ৰত্যেকটো স্ট্যান্জা বুজিছো কোনটো স্ট্যান্জাত কি এক্সপ্লেইন কৰা গৈছে পোয়েমটোত আৰু এই ক্লাছটোত আজি এবাৰ আমি সেই পোয়েমটোৰ লগত জড়িত যোনবোৰ গুৰুত্বপূৰ্ণ ইম্পৰ্টেন্ট কোৱেশ্চনছ আমি চাব লাগে এক্সামটোৰ কাৰণে দৰকাৰী কোৱেশ্চনছবোৰ চাব লাগে সেইখিনি চাম লগতে তাৰে আনসাৰ্ছবোৰ চাম কেনেকৈ আমি সুন্দৰ আনসাৰ্ছ গঠন কৰিব পাৰো এক্সামছত লিখিবলৈ সেই গুটেখিনি আপোনালোকৰ লগত আজি মই Shubham sir your English faculty এখিনি ডিসকাস কৰিবলৈ গৈছো সো আজি এই ভিডিওটো আপোনালোকে খুব মন দি চাওক আৰু ভালদৰে বুজি লওক আমি আনসাৰ্ছবোৰ কেনেকৈ ফ্ৰেম কৰিম এই এমান্ডা পোয়েমটোৰ এই সুন্দৰ পোয়েমটোৰ এই সুন্দৰ কবিতাটোৰ বাবে লেটস টেক আ লুক এট দ্য ফাৰ্স্ট question আৰু আমি প্ৰথমতে কিছুমান শৰ্ট অবজেক্টিভ টাইপ কোৱেশ্চন এণ্ড আনসাৰ চাই লও এই এমান্ডা চেপ্টাৰটোৰ এই এমান্ডা পোয়েমটোৰ লগত ৰিলেটেড সো প্ৰথম কোৱেশ্চনটো এনেকুৱা ধৰণৰ আপোনালোকে চাওক যে what is Amanda doing in the poem যে এই এমান্ডা বলা যোনগৰাকী ইয়াতে এটা এজনী ক্যাৰেক্টাৰ দেখাই আমাক দেখাইছে ষ্টৰী এই পোয়েমটোত এই কবিতাটিত এমান্ডা তেখেতে কি কৰিছে সো মই যদি হেতু ডেসক্ৰাইব কৰিবলৈ যাও যে এমান্ডা কি কৰিছে বা কি কৰি আছে পোয়েমটোত যেনেকৈ পোয়েমটোত তেওঁৰ বিষয়ে লিখা হৈছে যেনেকৈ পোয়েমটোত তেওঁৰ বিষয়ে বুজোৱা হৈছে তেনেহলে মই ইংৰাজীত এনেকৈ মোৰ আনসাৰটো ইংলিছৰ বাবে ষ্ট্ৰাকচাৰ কৰিম যে in the poem Amanda is lost in her imagination এটো আটাইতকৈ ডাঙৰ ইম্পৰ্টেন্ট ফ্যাক্টৰ যোনটো আমি মেনশন কৰিব লাগিব যে Amanda is lost in her imagination right why because গুটেই পোয়েমটোৰ এটা যদি ক্ৰাক্স আছে এটা যদি ইম্পৰ্টেন্ট পইণ্ট আছে দ্যাট ইজ যে এমান্ডা নিজৰ এখন খেয়ালি পৃথিৱীত এখন নিজৰ ফ্যান্টাসি ওয়াৰ্ল্ডত জিয়াই আছে ৰিয়েলিটিৰ পৰা আতৰ হৈ পেলাই ৰিয়েলিটিৰ পৰা পলাই গৈ পেলাই ৰাইট বিকজ পেৰেন্টছৰ এল্ডাৰ্ছৰ যিমানখিনি তেওঁক নেগিং কৰি থাকে তাৰে প্ৰেছাৰৰ পৰা তেওঁ আতৰ হ'ব বিচাৰে সেইবাবে she goes off into a world of imagination so therefore ইয়াতে মই কম যে Amanda is lost in her imagination she imagines herself in different scenarios নহয় জানো পোয়েমটোত কোৱা নাছিল জানো বিভিন্ন বেলেগ পৰিস্থিতি তেওঁ নিজকে ইমাজিন কৰে হেতু বস্তু মই লিখিম যে examples would him like being a mermaid in the sea right তেওঁ কেতিয়াবা নিজকে জলপৰী বুলি নিজকে ইমাজিন কৰে an orphan who can roam freely কেতিয়াবা নিজকে অনাথ ছোৱালী এজনীৰ নিচিনাকৈ ইমাজিন কৰি ভাল পায় কেতিয়াবা আকৌ she imagines herself as the princess Rapunzel Disney princess হিচাপে নিজকে কেতিয়াবা ইমাজিন কৰে so all of these imaginative fantastical elements যোনবোৰ তেওঁৰ মাইণ্ডত আহে সেই imaginative segmentor বিষয় লিখিম and we will explain within those few lines যে Amanda characterizonic story এনেকৈ portray কৰা হৈছে যে তেখেতে কি কৰি আছে বা তেখেত কেনেকুৱা পৰিস্থিতি থাকে তেখেতে ইমাজিনেশনত হেৰাই থাকে তেখেতৰ পৰিস্থিতি এনেকুৱা যে তেখেত ইমাজিনেশনত হেৰাই থাকে খুব সঘনাই সো হেখিনি কথা গেল লিখিম ইয়াতে মই এনেকৈ সো কবিতাটিত এমান্ডা নিজৰ কল্পনাত হেৰাই গৈছে বুলি আমি লিখিছো ৰাইট আৰু তেওঁ বিভিন্ন পৰিস্থিতিত নিজকে কল্পনা কৰে যে সেই কল্পনাটিৰ কথা লিখিম আৰু আমি সেই এক্সাম্পলছ বুলিম উদাহৰণ বুলিম যেনে সাগৰত এজন মৎস্যকন্যা বা এজন অনাথ সন্তান হিচাপে নিজকে মুক্তভাৱে ঘুৰি ফুৰা এটা পৰিস্থিতিত তেওঁ নিজকে কল্পনা কৰে আৰু ৰেপনজেলৰ দৰে টাৱাৰত অকলে থকাৰ তেওঁ সপোন দেখে সো এইখিনি কথা আমি ইয়াত লিখিছো this is the answer for what is Amanda doing in the poem taking a look at question number 2 now next আমি question to saw students দ্বিতীয় প্ৰশ্নটো এটো যে why does Amanda feel she is not free Amanda কিয় এনেকুৱা অনুভৱ হয় যে she is not free যে তেখেত এক ধৰণে মুক্ত নহয় হেতু তেওঁ কেলে অনুভৱ হ'বলগীয়া হৈছে কিয় তেনেকুৱা সৰু ছোৱালী এজনী কিয় তেনেকুৱা ডাঙৰ হৈ অহা ছোৱালী এজনী লাহে ডাঙৰ হৈ আহি আছে সৰু ছোৱালী এজনী তেখেতে সেই বয়সত কিয় তেনেকুৱা অনুভৱ কৰিবলগীয়া হৈছে হেতুৰ বিষয় সুধিছে এটা গভীৰ প্ৰশ্ন হেতুৰ উত্তৰটো আমি অলপ গভীৰভাৱে দিব লাগিব অলপ বুজি পেলাই ক্যাৰেক্টাৰটোৰ অৱস্থাটো এমেন্ডাৰ পাৰ্সপেক্টিভটোৰ পৰা বুজি পেলাই আমি হেতু লিখিব লাগিব আনসাৰটো সো therefore my answer will be take a look Amanda feels she is not free because her parents constantly nag and correct her behavior নহয় জানো এটো বস্তু আমাক প্যাসেজটোত পোয়েমটোত কৈছে যে তেখেতৰ পেৰেন্টছে কনস্ট্যান্টলি তেওঁক নেগ কৰি থাকে কনস্ট্যান্টলি তেখেতক এটো নকৰিবি হেতু নকৰিবি Amanda don't do this Amanda don't do that Amanda don't slouch Amanda don't bite your nails ইমানখিনি কথা পোয়েমটোত কোৱা আছিল জানো ৰিসেন্ট ক্লাছত আমি চাইছো এইখিনি বস্তু ৰাইট সো হেতু বস্তু এটা তেওঁৰ কাৰণে ফ্ৰম এমান্ডাস পাৰ্সপেক্টিভ মই তো এমান্ডাৰ দৃষ্টিভংগীৰ পৰা লিখিছো যে এমান্ডাৰ কাৰণে ইটস আ কনস্ট্যান্ট nagging পেৰেন্টছৰ কাৰণে নহব পাৰে বাট তেওঁৰ কাৰণে হেতু তেনেকৈ পাৰসিভ হৈছে সৰু ছোৱালী হিচাপে যে কনস্ট্যান্টলি মোক এটো কৰিব নালাগে হেতু কৰিব নালাগে বুলি নেগ কৰি থাকে
and correct her behavior. They impose rules on her. Impose কৰা মানে কি? Impose কৰা মানে কি? তেওঁৰ ওপৰত সেইখিনি এক ধৰণে তেওঁৰ ওপৰত চপাই দিয়া হয় সেইখিনি, ৰাইট? নিয়ম চপাই দিয়া হয় তেওঁৰ ওপৰত। সো সেইখিনি impose কৰা হয় তেওঁৰ ওপৰত। আৰু this makes her long for freedom and solitude. Long for মানে this makes her want, আৰু want badly, বহুত বেয়াকৈ যেতিয়া মানুহ কিবা এটা বস্তু লগা হয়, তাৰ মানে they long for it, they want it, right? They long for freedom. She longs for freedom মানে কি? মুক্ত হ'ব বিচাৰে, বহুত বেয়াকৈ বিচাৰি আছে সেই বস্তুটো, বহুত উস্পিচ লাগিছে তেওঁৰ, কেতিয়া মই মুক্তি পাম, when will I get this freedom? She longs for freedom, she wants it, তেনেকৈ বুজাইছে বস্তুটো, ঠিক আছে? So therefore freedom and solitude, তেওঁ মুক্ত হ'ব বিচাৰে আৰু তেওঁ অকলে শান্তিত থাকিব বিচাৰে। ক্লিয়াৰ? সো সেইখিনি কথা ইয়াত লিখিছে। এমাণ্ডাৰ অনুভৱ কেনেকুৱা? এমাণ্ডাই অনুভৱ কৰে যে তেওঁ মুক্ত নহয়, কিয়নো তেওঁৰ দেউতাক মাক সদায় তেওঁৰ আচৰণৰ সংশোধন কৰে আৰু নিয়ম চপায় তেওঁৰ ওপৰত, আৰু সেয়েহে তেওঁৰ ভিতৰত স্বাধীনতা আৰু একাকৃত্বৰ এটা আকাংক্ষা জন্ম দিয়ে, ৰাইট? নেক্সট আমি কুৱেশ্যন 3 লৈকে গৈছোঁ ষ্টুডেণ্টছ। What are the different roles Amanda imagines herself in? Students, এটা বস্তু আপোনালোকে চাওক, এই গোটেইকেইটা কুৱেশ্যনছতে মই আপোনালোকক যেনেকৈ প্ৰেজেণ্ট কৰি দিছোঁ আনচাৰটো, আপোনালোকে স্ক্ৰীনশ্বট লওক। স্ক্ৰীনশ্বট লৈ ধুনীয়াকৈ এইখিনি বস্তুকে আপোনালোকে ভালকৈ বুজক যে শুভম ছাৰ যদি এইখিনি আনচাৰ্ছ পঢ়াইছে আমাক এইটো কুৱেশ্যনৰ কাৰণে, তেওঁ কোনকেইটা পইণ্টছ হাইলাইট কৰিছে, কিয় সেইকেইটা পইণ্টছ ইনভলভ কৰিছে, ছাৰে বুজাই দিছে, ৰাইট? মই বুজাই দি আছোঁ আপোনালোক যে কিবা এটা পইণ্ট যদি লিখিছোঁ কুৱেশ্যনটোৰ আনচাৰ হিচাপে, কিয় সেইটো পইণ্ট হাইলাইট কৰাটো দৰকাৰী, সেইটো এক্সপ্লেইন কৰা হৈছে। চ' নাও ইউ আণ্ডাৰষ্টেণ্ড দ্য ইম্পৰ্টেঞ্চ যে এইকেইটা পইণ্টছ লিখিব লাগিব এইটো কুৱেশ্যনৰ এইটো আনচাৰ লিখিবলৈ হ'লে। এণ্ড দেন when you write your own answer, আপুনি এক্সেক্টলি মোৰ আনচাৰটোকে যে কপি পেষ্ট কৰিব লাগিব, নিজৰ একো ইমেজিনেশ্যন ইউজ নকৰাকৈ, সেইটো মই কোৱা নাই। মই কৈছোঁ ইউজ দিছ এজ এ টেমপ্লেট, এণ্ড এইটোৰ লগত আপুনি এইটোক এটা বেছ হিচাপে ৰাখিছে, অ'কে এইকেইটা পইণ্টছ তাৰমানে এষ্টাব্লিছ কৰিব লাগিব, এইকেইটা পইণ্টছ আমি আনচাৰটোত স্থাপন কৰিব লাগিব লিখিবলৈ যাওঁতে এক্সামত, আৰু সেইটোক ফ্ৰেমৱৰ্ক হিচাপে লৈ পেলাই তাৰ ওপৰত আপুনি নিজৰ ইমেজিনেশ্যন ঢালক, নিজৰ ক্ৰিয়েটিভিটি ঢালি পেলাই, ৱৰ্ডছবোৰ আপুনি যেনেকৈ য'ত যি চেঞ্জেছ কৰি পেলাই একেই আনচাৰটোকে প্ৰেজেণ্ট কৰিব বিচাৰে বেলেগ ধৰণে, সেইখিনি আপুনি কৰক। যদি আপোনাৰ কিবা ডাউট থাকে, ভিডিঅ'টোৰ কমেণ্ট ছেকশ্যনত মোক আপুনি নিজে লিখা আনচাৰটো টাইপ কৰি দিব যে ছাৰ মই এনেকৈ লিখিব বিচাৰিছোঁ এই কুৱেশ্যনৰ আনচাৰ, ইজ দিছ ৰাইট, গ্ৰামেটিকেল কিবা এৰাৰ আছে নেকি, কিবা ভুল হৈছে নেকি লিখোঁতে, আই উইল চেক ইট ফৰ ইউ। কমেণ্ট ছেকশ্যন মই আপোনাক ৰেছপণ্ড কৰিম যে অ'কে আপোনাৰ আনচাৰটো এনেকৈ লিখিছে, আপোনাৰ এইখিনি বস্তু ঠিক আছে, এইখিনি বস্তু যদি কিবা ইম্প্ৰুভ কৰিব পাৰি সেইখিনিও মই কৈ দিম, ৰাইট? সেনেকৈ মই আপোনাক এছেছ কৰি দিম গোটেই আনচাৰটো। চ' ডেফিনেটলি ইউজ দ্য কমেণ্ট ছেকশ্যন, ইট ইজ ভেৰি হেল্পফুল, ইট ইজ ভেৰি বেনিফিচিয়েল ফৰ অল অফ ইউ, ৰাইট? চ' ডেফিনেটলি কমেণ্ট ছেকশ্যন ইজ অ'পেন টু অল, go for it. Type in your answers and let me know how you would approach this answer. How would you like to frame these answers? Okay, use your imagination there. Let your imagination run wild. Right? So, okay, everybody, what are the different roles Amanda imagines herself in? Amanda নিজকে কোন কোন বিভিন্ন চৰিত্ৰ হিচাপে কল্পনা কৰে? এইটো প্ৰশ্ন খুবেই সুন্দৰ প্ৰশ্ন। Let's see এইটো আনচাৰটো আমি কি দিব পাৰোঁ। আমি অলৰেডি এবাৰ লিখিছোঁ এইটোৰ বিষয়ে অলপ আগতে, ৰাইট? এক্সাম্পলছ হিচাপে দিছিলোঁ এটা বেলেগ কুৱেশ্যনৰ আনচাৰ, ইয়াতে আমি ডাইৰেক্টলি সেইটোকে আনচাৰ হিচাপে লিখিব লাগে। চ' Amanda imagines herself in different roles such as a mermaid swimming freely in the sea, right? তেওঁ সেইটো নিজকে তেনেকৈ ইমেজিন কৰা আমি পোৱেমটোত পাইছোঁ। An orphan who can wander wherever she wants, and Rapunzel who is isolated in a tower but free from interference. But বুলি কিয় লিখিছোঁ? কাৰণ যদিও, মানে মই কণ্ট্ৰাষ্টটো বুজাইছোঁ, যদিও she is trapped in a tower, তেওঁ এটা টাৱাৰৰ ওপৰত আবদ্ধ, কিন্তু মানুহে তেওঁক তেওঁৰ ওপৰত একো নিয়ম চাপিবলৈ নাহে তাতে, সেইটোৰ পৰা তেওঁ কিন্তু মুক্ত হৈছে। চ' তেওঁক সেইখিনি মুক্তিয়ে লাগে যে মোক টাৱাৰ এটাতে থৈ দিয়ে লাগিলে, য'ত মই অহা যোৱা কৰিব নোৱাৰোঁ, বেলেগ জেগালৈ ফুৰিব যাব নোৱাৰোঁ, কিন্তু মানুহে যে তাত আহি পেলাই মোক অসুবিধা দি থাকিব নোৱাৰিব, সেইটোৱে মোৰ কাৰণে ফ্ৰীডম। So that is also something that I am highlighting here. Okay, so we are highlighting 3 things. আপোনালোকে নম্বৰিং কৰি লওক লাগিলে, এইকেইটা মাইণ্ডত থাকিব। Number 1, mermaid swimming as a mermaid, এটুক আপুনি মনত ৰাখক, number 1 লিখোঁতে লিখি দিব পাৰিব এক্সট্ৰা, a mermaid swimming in the sea, freely in the sea, right? Number 2 is as an orphan, and number 3 as Rapunzel. এইকেইটা আমাৰ বস্তু লিখিবলগীয়া যে এই 3টা বস্তু আমি মেনশ্যন কৰিব লাগিব। Amanda imagines herself as these 3 things in the poem. Clear? চ' এমেণ্ডাই নিজকে বিভিন্ন চৰিত্ৰত কল্পনা কৰে, যেনে সাগৰত এটা মুক্তভাৱে সাঁতুৰি থকা মৎস্যকন্যা, যি আঘোণ য'ত ইচ্ছা ঘূৰি ফুৰিব পাৰে, ৰাইট? আৰু টাৱাৰত বন্ধ হিচাপে থকা কিন্তু হস্তক্ষেপৰ পৰা মুক্ত থকা ৰেপাঞ্জেল হিচাপেও নিজকে তেওঁ কল্পনা কৰে। ক্লিয়াৰ এভৰিবডি? চ' চলো কুৱেশ্যন নম্বৰ 4 की तरफ आगे बढ़ते हुए let us take a look at what this question is all about. So this question is asking, how does the poem
Amanda highlight the issue of parental control? Good question. যে কবিতাটোত এমেণ্ডা কবিতাটোত কেনেকৈ দেউতাক মাকৰ নিয়ন্ত্ৰণৰ সমস্যাটো দৰ্শাই দিয়া হৈছে ৰাইট তাৰমানে চাওক পোয়েমটোত no doubt আমাক এইটো বস্তু বুজাইছে যে Amanda is a child who has kind of become immersed in the fantasy world in a world of her own imagination. হেতু বস্তু আমাক বুজোৱা হৈছে প্যাসেজটোত আমাক পোয়েমটোত ৰাইট সো তাৰ ভিতৰত আকৌ এটা ইম্পৰ্টেন্ট ফ্যাক্টৰ এইটোও সোমাই আছে যে Amanda পোয়েমটোত আমি এইটোও চাবলৈ পাইছো যে Amanda তেনেকুৱা ফিল কৰিবলগীয়া কিয় হৈছে ইন দ্য ফাৰ্স্ট প্লেস এজ আ চাইল্ড তেওঁ হেতু কিয় ফিল কৰিবলগীয়া হৈছে সৰু ল'ৰা ছোৱালী যেতিয়া ডাঙৰ হৈ আহি থাকে তেওঁতো হেতু ফিল নকৰা কিয় ডাঙৰ হ'ব পাৰে যে নাই মোক এনেকুৱা ফিল হোৱা নাই কেতিয়াও যে মই নিজকে ৰিয়েল ৱৰ্ল্ডৰ পৰা পলুৱাই নি বেলেগ এখন ৱৰ্ল্ডত জিয়াবলগীয়া হৈছে ফিল নকৰিব পাৰে ল'ৰা ছোৱালী এজনে হেতু দেউতাক মাকৰ পেৰেন্টিঙৰ ওপৰতো কথাটো আহে তাৰ মানে বুজি পাইছে না সো এমেণ্ডাই যদি হেনেকুৱা ফিল কৰিছে তাৰ মানে কোনোবা এটা পইণ্টত চাগে তেওঁৰ দেউতাক মাকে তেওঁক বুজি পোৱা নাই এল্ডাৰ্স খিনিয়ে তেখেতক বুজি পোৱা নাই এমেণ্ডাক যে তেখেতক আমি অলপ বেছিয়ে কনস্ট্যান্টলি পইণ্ট আউট কৰি দিছো এইটো ভুল হেতু কৰিব নালাগে বুলি হয়তো তেওঁ অলপমান আবদ্ধ অনুভৱ কৰিছে সৰু ল'ৰা ছোৱালী যেতিয়া ডাঙৰ হৈ আহি থাকে বেছি তেওঁলোকক এইটো নকৰিবা হেতু নকৰিবা কৈ থাকিলে অলপমান আবদ্ধ থকা যেন তেওঁলোকে অনুভৱ কৰিব পাৰে আৰু হেতু কি হ'ব তেওঁলোকে এস্কেপিজমৰ পিনে লিন কৰিব I had talked about escapism in the explanation as well right reading and analysis কৰোতে সো হে এস্কেপিজমটোৰ পিনে যাতে বাচ্চাবোৰ গুচি না যায় তেওঁলোকে যাতে হেলদিলি ৰিয়েল ৱৰ্ল্ডৰ লগত কানেক্ট হৈ থাকি মেন্টালি আৰু ইমোশনালি কানেক্ট টু ৰাখি পেলাই ৰিয়েল ৱৰ্ল্ডৰ লগত প্ৰকৃত পৃথিৱীখনৰ লগত তেনেকৈ তেওঁলোকে ডাঙৰ হৈ আগবাঢ়ি আহিব পাৰে হেতুৰ কাৰণে পেৰেন্টছৰো অলপমান ভূমিকা আছে ভালেখিনি ভূমিকা আছে অলপমান বুলিও নকওঁ ৰাইট এল্ডাৰ্স অলসো প্লে আ বিগ ৰোল ইন মেকিং sure যে হেতু বস্তু তেওঁলোকে প্ৰভাইড কৰিব পাৰিছে সো তাতে কিবা এটা তো তাৰ মানে ল্যাকিং বা শৰ্টেজ বা কিবা এটা শৰ্টেজ বা ল্যাকিং নকলেও সাম কাইন্ড অফ void এটা ৰৈ গৈছে গ্যাপ এটা ৰৈ গৈছে পেৰেন্টছৰ পিনৰ পৰা ৰাইট হেতুৰ বিষয় ইয়াতে আমি মেনশন কৰিম আৰু হেতু লিখিবলৈ যাওতে আনসাৰটো চাওক এতিয়া মই কেনেকৈ স্ট্ৰাকচাৰ কৰিছো আপোনালোকেও এটো মেইনটেইন কৰিব আপোনালোকৰ আনসাৰছত ওকে ষ্টুডেন্টস সো আনসাৰ নম্বৰ 4 মই এনেকৈ লিখিছো এটো কোৱেশ্চনৰ আনসাৰটো যে দ্য পোয়েম এমান্ডা আৰু যেতিয়া আমি এনেকৈ এটা পোয়েমৰ নাম লম চেপ্টাৰৰ নাম লম আমি এনেকৈ কোটেশনছৰ ভিতৰত লিখিম ৰাইট আগতেও পাইছো এটো বস্তু দ্য পোয়েম এমান্ডা হাইলাইটস দ্য ইস্যু অফ পেৰেন্টাল কন্ট্ৰোল চাওক এই problem to বুলি কৈ দিছো এই ইস্যু to বুলি কৈ দিছো যে পেৰেন্টাল কন্ট্ৰোল লগাতকৈ বেছি যেতিয়া দেউতাক মাকে অলপমান নিয়ন্ত্ৰণত ৰাখিব বিচাৰে ল'ৰা ছোৱালীক তেতিয়া হেতু কেনেকৈ ব্যাকফায়াৰ কৰিব পাৰে হেতু বুজাইছো যে the poem Amanda highlights the issue of parental control by showing how Amanda's parents constantly correct her actions right so দেউতাক মাকৰ এটো এটা দায়িত্ব আপোনালোকৰ দেউতাক মাৰো এটো দায়িত্ব হ'ব বা আপোনালোকৰ জুনে গাৰ্ডিয়ান আছে জুনে এল্ডাৰ আছে টিচাৰ্স হক এল্ডাৰ্স সিস্টাৰ্স ব্ৰাদাৰ্স জুনে হক বা আপোনাতকে বয়সত ডাঙৰ কোনোবা এজন হেতৰ এটো সদায় দায়িত্ব তেওঁলোকৰ সদায় এটো দায়িত্ব যে আপোনাক সদায় সঠিক পথটো দেখাই দিয়ক আপুনি যদি কিবা এটা ভুলৰ পিনে গৈছে আপুনি যদি এটা ভুল কৰিছে আপোনাক শুধৰাই দিয়ক আপোনাক আঙুলিটো আই দিয়ক যে এইটো বস্তু ভুল কৰিছা তুমি এইটো এনেকৈ কৰিব লাগে ৰাইট মই কম হেখিনি কথা আজি আপোনালোক মোৰ ষ্টুডেন্টস আপোনালোকে যদি কিবা এটা ভুল কৰা দেখা পাও মই নিজেই কম প্লান যে ভাইটি ভনি তোমালোকে এইটো ভুল কৰি আছে ৰাইট ষ্টুডেন্টস ইউ আৰ ডুইং দিস ৰং এইটো এনেকৈ কৰে এতিয়া কথাটো হল তাৰ মাজত এতিয়া কথাটো হল যে হেতু যদি লগাতকৈ বেছি হৈ যায় প্ৰতিটো বস্তুত আপোনাক যদি কোনোবাই ডাঙৰ এজনে আহি পেলাই জ্যেষ্ঠ এজনে আহি পেলাই প্ৰতিটো বস্তু যদি আপুনি এইটো নকৰিবা এইটো ভুল কৰি থাকে তেতিয়া কি হ'ব তেতিয়া আপোনাৰ নিজৰ ওপৰত অলপমান বিশ্বাসটো হেৰাব ধৰিব আৰু হেতু অলপ আনকমফৰ্টেবল ফিলিং হয় আৰু হেতুৰ পৰা বাচিবলৈ আমাৰ প্ৰথম ৰিঅ্যাকশনটো কি আহে মাইন্ডটোৰ বা বডিটোৰ যে আমি নিজৰ কাৰণে এখন সেফ ওয়াৰ্ল্ড এখন বনাই লওঁ নিজৰ কাৰণে এখন পলাব পৰাকৈ জলকে আমি পলাই যাব পাৰো এই প্ৰেছাৰটো ফিল কৰিলে তেনেকৈ এখন পৃথিৱী নিজৰ মাইন্ডত বনাই লওঁ that is where what Amanda is going through Amanda is constantly running away to her imaginative world because for her the real world is too pressurizing at her age যে ইমান কনস্ট্যান্টলি নেক কৰিছে মই ইমানেই ভুল কৰোনে ইমানেই মোৰ প্ৰবলেম আছে নে তাতকে মই এটো ফেস কৰাতকে যে মই ইমান প্ৰবলেমেটিক হয় এজ আ পাৰসন তাতকে মই হেতুৰ লগত ডিল কৰাতকে মই এপিনে গুচি যাও এই খেয়ালি দুনিয়াখনলৈ এই বস্তুটো and we are highlighting that issue right it's a very adult mature issue যোনটো আপোনালোকৰ টেক্সটতে সোমাই আছে আৰু আপোনালোকে হেতু আনসাৰটো যদি পোৰ্ট্ৰে কৰিব পাৰিছে your answer will be very strong so take a look at this Amanda's parents constantly correct her actions limiting her freedom and stifling her imagination stifling বুলি কৈছো stifling কৰা মানে choke কৰা ঠিক আছে stifle কৰা মানে it means to choke or to block choke কৰা block কৰা আপুনি এইকেইটা words use কৰিব পাৰে right block কৰা choke কৰা right stifling her imagination তেওঁৰ
তেওঁক এক ধৰণে ইমেজিন কৰাৰ পৰা ৰখা বিচাৰে, তেওঁক এক ধৰণে তেওঁৰ ফ্ৰীডমটোৰ পৰা ৰেষ্ট্ৰিক্ট কৰে। ইট ৰিফ্লেক্টছ দ্য ইম্পেক্ট অফ ষ্ট্ৰিক্ট আপব্ৰিঙিং অন আ চাইল্ড চাইকি। চাইকি মানে কি? চাইকি মানে মনোবৃত্তি। এই বস্তুটো ল'ৰা ছোৱালীৰ মানসিক অৱস্থাটোত ইম্পেক্ট পেলায় এনেকুৱা কনষ্টেণ্ট যদি ষ্ট্ৰিক্ট আপব্ৰিঙিং এটা যদি থাকে। আপব্ৰিঙিং মানে কি? তেওঁলোকক দেখৰেখ কৰি ডাঙৰ কৰা কাৰ্যটো, ৰাইট? সেই আপব্ৰিঙিংটোত যদি, সেই লালন পালনত যদি অতিকৈ এটা অতিকৈ বেছি এটা দমন ৰখা হয়, তেতিয়া এই অৱস্থাটোলৈকে আহি পায়। সেইটো বস্তু হাইলাইট কৰিছোঁ আনচাৰটো। ঠিক আছে, চ' আনচাৰটো বুজি লওক। দ্য পয়েম এমেণ্ডা হাইলাইটছ দ্য ইছ্যু অফ পেৰেণ্টেল কণ্ট্ৰল। কেনেকৈ? বাই শ্ব'য়িং হাউ এমেণ্ডাছ পেৰেণ্টছ কনষ্টেণ্টলি কাৰেক্ট হাৰ একশ্যনছ। এইটোৰ আউটকামটো কি হয়? কমা দি লিখিছোঁ, দিছ লিমিটছ হাৰ ফ্ৰীডম, তাৰমানে লিমিটিং হাৰ ফ্ৰীডম এণ্ড ষ্টাইফলিং হাৰ ইমেজিনেশ্যন। তাৰপিছত কৈছোঁ এইটোৱে কি শ্ব' কৰে আমাক? ইট ৰিফ্লেক্টছ দ্য ইম্পেক্ট অফ ষ্ট্ৰিক্ট আপব্ৰিঙিং অন আ চাইল্ড চাইকি। আৰু এইটোৰ প্ৰনাউন্সিয়েশ্যনটো চাইকি হয়, হা, চাইক এইবিলাক নক'ব, চাইকি বুলি প্ৰনাউন্স কৰে এইটো। চ' এইটো বুজাইছে আমাক হাউ দ্য ইছ্যু অফ পেৰেণ্টেল কণ্ট্ৰল ইজ বিং হাইলাইটেড অৰ ৰিফ্লেক্টেড ইন দ্য পোৱেম। ক্লিয়াৰ? চ' আমি এইটো আনচাৰ লিখিছোঁ। এতিয়া আমি নেক্সট এটা বস্তু চাওঁ, কুৱেশ্যন নম্বৰ 5লৈকে যাওঁ, আৰু এইটো চাইছোঁ আমি। What is the significance of Amanda imagining herself as Rapunzel? এইটোৰ significance-টো কি? এইটো এটা বহুত ডাঙৰ কথা সোমাই আছে। এইটোত সোমাই আছে এটা ইম্পৰ্টেণ্ট ফেক্টৰ, যোনটো আপুনি আনচাৰটো পঢ়ি চালে বুজি পাব, যে Amanda imagines herself as Rapunzel to symbolize কোনটো বস্তুক আমি ইয়াতে চিম্বলাইজ কৰিছোঁ, কোনটো বস্তুক আমি ইয়াতে হাইলাইট কৰিছোঁ, পয়েমটোৱে কি হাইলাইট কৰিছে, এইটো বস্তু দেখাই পেলাই যে Amanda imagines herself as Rapunzel, the princess who was trapped in a tower. টাৱাৰ এটাত ফচি আছিলে, চুলিকেইডাল দীঘল আছিলে তেখেতৰ, আৰু তেওঁ কিন্তু নামি আহিব পৰা নাছিল টাৱাৰটোৰ পৰা, তাতে ফচি আছিলে। সেই বস্তুটো যে তেওঁ নিজকে তেনেকৈ ইমেজিন কৰে, সেইটোৱে কি দেখায় সেইটো আমি চাব বিচাৰিছোঁ। যে it is Amanda imagines herself as Rapunzel to symbolize her desire for isolation and freedom from parental control, right? Isolation and freedom, এই দুটা word mention কৰিব আপোনালোকে আনসাৰ লিখোতে। ঠিক আছে, isolation তাৰমানে অকলশৰীয়াকৈ থাকিব পৰা সুবিধাটো, আৰু সেই ফ্ৰীডমটো, সেই স্বাধীনতাটো। Rapunzel, although confined in a tower, is free from any interference and can live in her own world. সেই বস্তুটো বুজাই দিছোঁ যে যদিও তেওঁ টাৱাৰত ফচি আছে Rapunzel, কিন্তু বাহিৰৰ পৃথিৱীৰ বাকী লোকৰ এই দমন কৰিব বিচৰা এই যোনটো এটা টেণ্ডেঞ্চি থাকে, বা আপোনাক কনষ্টেণ্টলি এইটো কৰিব লাগে সেইটো কৰিব লাগে কৰা এটা টেণ্ডেঞ্চি থাকে, সেইটোৰ পৰা কিন্তু তেওঁ বাচি আছিলে Rapunzel, আৰু সেইকাৰণে এমেণ্ডাই নিজকে সেই কেৰেক্টাৰটো হিচাপে নিজকে ইমেজিন কৰি লয়। ক্লিয়াৰ? সেইটো বস্তু ইয়াতে আমি আনচাৰটো পৰ্ট্ৰে কৰিছোঁ। চ' এমেণ্ডা নিজকে Rapunzel হিচাপে কল্পনা কৰে, কাৰণ তেওঁৰ নিজৰ দেউতাক মাকে নিয়ন্ত্ৰণৰ পৰা তেওঁ মুক্তিৰ ইচ্ছা এটা প্ৰতীক হিচাপে সেইটো তেওঁ নিজকে তেনেকৈ কল্পনা কৰে। যদিও Rapunzel টাৱাৰত বন্দী আছিল, তথাপিতো যিকোনো হস্তক্ষেপৰ পৰা মুক্ত আছিল আৰু নিজৰ পৃথিৱীত বাস কৰিব পাৰিছিলে। সেইটোৰ কাৰণে Amanda is drawn towards the character of Rapunzel. Clear? Students, चलो अभी आप लोग वीडियो देख रहे हो, अभी तक अगर लाइक बटन हिट नहीं किया है तो लाइक बटन तो हिट कर दिबो। सब्सक्राइब बटन तो क्लिक करना है, सब्सक्राइब बटन तो रंगा बटन तो लिखि আছে subscribe to smart school northeast, and yes notification bell to on কৰি ৰাখিব, যাতে আপোনালোকে আমাৰ ক্লাছৰ নোটিফিকেশনছবোৰ পায় আৰু আপোনালোকে আমাৰ ক্লাছবোৰ চাব পাৰে। ক্লাছত আপোনালোকৰ স্কুলত যোনখিনি টেক্সট পঢ়োৱা গৈছে, যোনখিনি বস্তু পঢ়োৱা গৈছে, তাৰ বিষয়ে যাতে আৰু ভালকৈ আপোনালোকে শিকি ল'ব পাৰে, আৰু আপোনালোকে স্কুলত যাতে বঢ়িয়া মাৰ্কছ ল'ব পাৰে আপোনালোকৰ এক্সামছত। সেইকাৰণে আমাৰ ক্লাছেছকেইটা যাতে গম পায় কেতিয়া আহি আছে ক্লাছেছকেইটা, এই ইম্পৰ্টেণ্ট ক্লাছেছকেইটা, এই গোটেইখিনি ইনফৰমেশ্যনটো পাব যদি আপুনি আমাৰ নোটিফিকেশ্যন বেলটো অন কৰি ৰাখে। চ' ডেফিনেটলি ষ্টে কানেক্টেড টু দ্য চেনেল বাই লাইকিং দ্য ভিডিঅ', ছাবস্ক্ৰাইবিং টু দ্য চেনেল এণ্ড টাৰ্নিং অন দ্য নোটিফিকেশ্যন বেল। আমি ইয়াৰ লগতে এই যে আমাৰ কুৱেশ্যনকেইটা দিয়া আছে পেৰাগ্ৰাফ এই পয়েমটোৰ শেষত, থিংকিং এবাউট দ্য পয়েম বুলি, তাৰে আমি ইম্পৰ্টেণ্ট কুৱেশ্যন যোনটো মই আপোনালোকৰ লগত ডিছকাছ কৰিব বিচাৰিছোঁ সেইটো চাওঁ। চ' ইয়াতে এটা কুৱেশ্যন আছে যে Is Amanda an orphan? Why does she say so? এইটো মই আপোনালোকৰ লগত ডিছকাছ কৰিব বিচাৰিছোঁ, কাৰণ এটা বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। আৰু ইয়াৰ লগতে এইটো কুৱেশ্যন আছে, হাউ অল্ড ডু ইউ থিংক Amanda is? How do you know this? এইকেইটা বস্তু চাই লওঁ। চ' এমেণ্ডাৰ এইজটোৰ কথা যদি সুধে ষ্টুডেণ্টছ, এইটো বস্তু আপোনালোকৰ এক্সামতো অহা বহুত বেছি সম্ভাৱনা আছে। চ' এইটো পঢ়ি চাওক কেনেকৈ লিখিম আমি আনচাৰটো। স্ক্ৰীনশ্বট লৈ ল'ব পাৰে আপোনালোকে। Amanda in the poem appears to be a young girl, likely in her early teenage years or pre-teen, তাৰমানে একদম early teenage years, তাৰমানে just 13 years হৈছে মাত্ৰ, 13-14, বা তাতকৈও সৰু বুলিয়ে কৈছোঁ যে pre-teen, তাৰমানে একদম early years কেইটা, আৰু মানে আপোনাৰ pre-teen বুলি ক'লে আমি কি বুজোঁ, 13 to 19 is the teenage years, আপোনালোকৰ এইজটো এতিয়া, ৰাইট? ইউ আৰ teenagers. চ' তাৰ মাজত মই যদি প্ৰি টিনছ বুলি কওঁ, তাৰমানে আপোনাৰ ঠিক টিনেজাৰ্ছৰ আগত প্ৰি টিনছ আপোনাৰ 11, 12, 13 এই ৰেঞ্জটোত, ঠিক আছে? তাৰপিছত আপোনাৰ মিড টিনছ ইয়াৰ্ছ কেইটা থাকে, 15, 16, 17, দেন 18, 19, লেট
teenage years, right? So আমি এই এজটোত ক'ব বিচাৰিছো 11 12 13 মানৰ ৰেঞ্জত, বাট 11 to 15 years ৰেঞ্জত আমি ক'ব বিচাৰিছো 11 to 14 তেনেকুৱা মান ৰেঞ্জত ক'ব বিচাৰিছো আনসাৰটো. So therefore she's in her early teenage years or preteen, around 9 to 13 years old. আমি এই ৰেঞ্জটো কৈ আছো যে একদম early years কেটাত 9 to 13 years ভিতৰত, right? Single digits to double digits, that's just আহি পাইছে চাগে, right? 9 10 11 12 13 14 max to max তেনেকুৱা মান ৰেঞ্জৰ ভিতৰত আমি কৈ আছো. This interference comes from the way she is addressed by an adult figure. This inference মানে কি, মই এইটো বুজিব পাৰিছো. Inference মানে মই এইটো ইনফাৰ কৰিছো, তাৰ মানে কি মই এইটো কনক্লুজনলৈকে আহিব পাৰিছো ক'ৰ পৰা, উইথ এভিডেন্সটো কি পোয়েমটোত, এইটো এভিডেন্সে যে আমি দেখিব পাইছো কেনেধৰণে তেওঁক এটা সদায় জ্যেষ্ঠ কোনোবা এজনে তেওঁৰ লগত ট্ৰিট কৰিছে বা তেওঁৰ লগত বিহেভ কৰিছে. From the way she is addressed by an adult figure, presumably a parent who gives her instructions and corrections, typically for a child of that age group. আপুনি 16-18 বছৰীয়া ল'ৰা ছোৱালী এজনক বা এজনীক গৈ পেলাই দেউতাক মাকে নখ কামুৰিব নালাগে, এইটো কৰিব নালাগে, সেইটো কৰিব নালাগে, আমি মানুহে ভাবিব তোমাক আমি দাবী দি আছো বুলি, এইবিলাক কথা নকয়. সৰু ল'ৰা ছোৱালীক কয় এইটো বস্তু. এমেণ্ডা সেইকাৰণে এজনী সৰু ছোৱালী বুলি আমি ক'ব পাৰোঁ, মানে 9 10 11 12 ক্লাছ 4 5 সেনেকুৱা মানৰ বয়সৰ বুলি ক'ব বিচাৰি আছো, ঠিক? চ' কাৰণ দেউতাক মাকে তেতিয়াহে তেনেকৈ কথা পাতিব সেইটো বয়সত, তাতকৈ অলপ ডাঙৰ হোৱাৰ পিছত আৰু তেনেকৈ কৈ নাথাকে. Additionally, Amanda's daydreams and imaginative fantasies about freedom and escape are characteristic of someone in the development stage, seeking independence but still under parental control. So, developmental stage যে আছে সেইটো বস্তু আমি গম পাওঁ. তেওঁ সেইকাৰণে সেনেকুৱা প্ৰিন্সেছৰ কথা ভাবে. 18 yearsত হোৱাৰ পিছত মানুহ এজনে সেনেকৈ ভাবি নাথাকে আৰু, য়েছ মাইণ্ডৰ বিহাইণ্ড ইউৰ ব্ৰেইন, somewhere in the back of your mind আপুনি সেনেকৈ ভাবে, ৰাইট? এতিয়াও ভাবে চাগে যে এস্কেপিষ্ট মাইণ্ডছেট এটা বহুতৰ থাকে, বহুত বয়সলৈকে থাকি যায় কিছুমানৰ, বাট তেওঁৰ যিমান ষ্ট্ৰং হয় এমেণ্ডাৰ প্ৰতিটো কথাত তেওঁ সেই ৱৰ্ল্ডখনলৈকে গুচি যায়. ডেট ইজ টিপিকেল অফ ছামৱান ইন দ্য ডেভেলপমেণ্টেল ষ্টেজ, not of someone who has reached the years of 18 to 20, right? So তাতকে একদম সৰু হ'ব লাগিব. সেইকাৰণে 9 পৰা 13 9 পৰা 14 বছৰ বয়সৰ ভিতৰত আমি তেওঁক অনুমান কৰিব পাৰোঁ. Clear? That is the answer. So you can screenshot this and you can add this to your answer whenever this question comes up. How do you know this বুলি ক'লে আমি এইখিনি কথা লিখিম, ঠিক আছে? Next, what could Amanda do if she were a mermaid? এইটো এটা কোৱেশ্চন আছিলে. এইটো বস্তু একদম সিম্পল আনসাৰ আপুনি দিব পাৰে যে আপুনি এইখিনি বস্তু লিখিব, এক্সপ্লেইন কৰিব কেনেকৈ তেওঁ সাগৰত সাঁতুৰিব পাৰিব, সাগৰত কি কি তেওঁ এক্সপ্ল'ৰ কৰিব পাৰিব, সেইখিনি বস্তু তাতে মেনশ্যন কৰিলে আপোনাৰ আনসাৰটো সুন্দৰ হ'ব. So চাই লওক, in Robin Klein's poem Amanda, the speaker fantasizes about what Amanda could do if she were a mermaid. In the poem it's suggested that if Amanda were a mermaid, she could dive deep into the ocean and explore its wonders, right? She could swim among the coral reefs. Oceanor সাগৰ তলত আমি কি পাওঁ? Coral reefs পাওঁ, একদম পানীৰ তলত জুই গৈছে, glide effortlessly, আৰামছে সাঁতুৰিব পাৰিব through the water and play with the sea creatures. সাগৰৰ জীৱ-জন্তুবোৰৰ লগত খেলিব পাৰিব, মাছ ইত্যাদিৰ লগত তেওঁ খেলিব পাৰিব. Essentially, the poem explores the imaginative possibilities and freedom associated with being a mermaid. So, এক লাইনে যে কৈছিলে যে I am a mermaid, gliding effortlessly, এনেকৈ যে কৈছিলে, সেইটোত আমি বুজিব পাইছোঁ, তাৰমানে এইটো ক'ব বিচাৰিছে তেওঁ সেই সাগৰৰ জীৱনটো তাৰে আনন্দ ল'ব বিচাৰিছিলে এমেণ্ডাই, সেনেকৈ নিজকে ইমাজিন কৰিছে. চ' সেইখিনি বস্তু ইয়াতে আমি নিজৰ আনসাৰত এক্সপ্লেইন কৰি দিম. ক্লিয়াৰ? চ' কিপ আ নোট অফ হাউ উই আৰ ষ্ট্ৰাকচাৰিং আৱাৰ আনসাৰ ষ্টুডেণ্টছ, ৰাইট? ফাইনেলি এই কুৱেশ্যনটো যে ইজ এমেণ্ডা এন অৰফেন এণ্ড ৱাই ডাজ শ্বি চে চ'? যদি নহয় কিয় তেনেকৈ কয় তেওঁ? চ' ইয়াতে প্ৰথমতেতো এইটো এষ্টাব্লিছ কৰি ল'ম যে নো, এমেণ্ডা ইজ নট এন অৰফেন. এইখিনি আমাৰ ফাৰ্ষ্ট হাফ অফ দ্য আনসাৰ. এইটো ইয়াতে মই লিখি ল'ম যে এমেণ্ডা ইজ নট এন অৰফেন. এইটো এষ্টাব্লিছ কৰি দিম এইটোৰ বাবে. ইনফেক্ট ইট ইজ quite evident মানে এইটো স্বাভাৱিক, এইটো প্ৰায় স্বাভাৱিক যে তেওঁ অৰফেন নহয়, তেওঁ অনাথ নহয়, কাৰণ তেওঁৰ পেৰেণ্টছে তেওঁক ধমকি দি আছে, দাবী মাৰি আছে. So in fact it is quite evident that she is being scolded by one of her parents, probably her mother, right? Amanda is fed up with her mother's constant nagging and being told what to do. Hence she imagines herself to be an orphan. So মোৰ আনসাৰটো হৈছে কিয় তেওঁ এনেকৈ কয়, কাৰণ she is fed up with the nagging, right? আৰু সেইবাবে she imagines herself to be an orphan with no parental figure to control her. ইমান বেছি হৈ গৈছে সেই parental figureৰ মানে প্ৰেজেন্সটো, তেওঁ সেইটো নথকাটোৱে এতিয়া বিচাৰি আছে. চ' তেওঁ সেই পেৰেণ্টছ নালাগে টাইপকে তেওঁ ইমাজিন কৰিব ধৰিছে বস্তুটো, ৰাইট? She wants to roam around freely and enjoy the silence that would come when there is no one around to scold her. আৰু সেই এস্কেপিষ্ট মাইণ্ডছেটটোৰ পৰাই তেওঁৰ এই এক্সট্ৰিম এটা ভাৰ্জন আহিছে যে পেৰেণ্টছ নথকাহেঁতেনে ভাল আছিলে, মই অৰফেন হোৱাহেঁতেনে ভাল আছিলে, সেনেকুৱা এটা মাইণ্ডছেট, এক্সট্ৰিম চাইল্ডিছ মাইণ্ডছেট এটা আহি গৈছে. চ' এই বস্তুটো ইয়াতে আমি এক্সপ্লেইন কৰিছোঁ. প্ৰথমতে বুজাইছোঁ যে এমেণ্ডাৰ পাৰ্চপেক্টিভৰ পৰা যে হয় তেওঁ কনষ্টেণ্টলি প্ৰেছাৰত থকাৰ নিচিনা ফিল কৰে,
আৰু সেইকাৰণে তেওঁ নিজকে এস্কেপিষ্ট মাইণ্ডছেট এটা নি পেলাই সেইটো এক্সট্ৰিম ভাৰ্জনটো উলিয়াই আহিছে যে মই অৰ্ফেন হোৱা হেতেনে ভাল আছিলে সেই গোটেইখিনি বস্তু ধুনীয়াকৈ যদি 2 লাইনৰ ভিতৰত লিখিব আছে 2-3 লাইনৰ ভিতৰত আমি এনেকৈ লিখিব পাৰোঁ ক্লিয়াৰ ইউজ দিছ আনচাৰ এজ এ টেমপ্লেট বিকজ দিছ ইজ এ ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন পইণ্টটো এটা বহুত দৰকাৰী প্ৰশ্ন এইটো ঠিক ষ্টুডেণ্টছ বুজি পাইছে আই হোপ আনচাৰ্ছবিলাক আপোনালোকে ৰেজনেট কৰিব পাৰিছে ৰিলেট কৰিব পাৰিছে চ' ইয়াতে এই কুৱেশ্যনটো মই আপোনালোকক এবাৰ পঢ়ি চাবলৈ হোমৱৰ্ক দিছোঁ ইউ টেক আ স্ক্ৰীনশ্বট অফ দিছ এণ্ড figure out if you can write this answer in a different way ইয়াতে মই এনেকৈ লিখিছোঁ what does the girl yearn for and what does the poem tell you about Amanda এইটো কুৱেশ্যন মই আপোনালোকক দিছোঁ এইটো আপোনালোকক মই টাস্ক দিছোঁ যে কেনেকৈ লিখিব বিচাৰে সেই আনচাৰটো আপোনালোকে লিখক ৰাইট মই আনচাৰটো দি দিয়া নাই তাতে ইউ ৰাইট দ্য আনচাৰ কেনেকৈ লিখিব বিচাৰিব আৰু এটা হোমৱৰ্ক এক্টিভিটি দি আছোঁ ডু ইউ থিংক এমেণ্ডা ইজ মুডি এণ্ড চাল্কিং তাৰমানে তেওঁ যে লাষ্টত কৈছে যে ডোণ্ট বি চ' মুডি এমেণ্ডা ৰাইট ষ্টপ চাল্কিং এমেণ্ডা পিপল উইল থিংক দেট উই আৰ নেগিং ইউ এনেকৈ কোৱা হৈছে পইণ্টটোৰ শেষত লাইনছ দুটা আছে তেওঁৰ পেৰেণ্টছৰ পিনৰ পৰা চ' আপোনালোকক মই সুধিছোঁ এই কুৱেশ্যনটো আপোনালোকৰ কিতাপতো আছে কেনেকৈ লিখিব এইটোৰ বিষয়ে যে ডু ইউ থিংক এমেণ্ডা ইজ মুডি এণ্ড চাল্কিং definitely make sure that you drop your answers to this question in the comment section of this video just give me 2-line answers short answer এটা লিখক এইটোৰ কাৰণে আৰু মোক কমেণ্টছত জনাওক কেনেকৈ এইটো বিষয়ে আপুনি আনচাৰটো লিখিব লেটছ সি আপোনালোকে কেনেকৈ আনচাৰ লিখিব পাৰে মই সেইটো জানিব বিচাৰিছোঁ আপোনালোকৰ আনচাৰ ৰাইটিং চাই পেলাই ইন দ্য কমেণ্টছ অলৰাইট ষ্টুডেণ্টছ চ' নেক্সট ক্লাছত আমি তেনেহ'লে লগ পাই আছোঁ আজিৰ এই ক্লাছটো যদি আপোনালোকে ভাল পাইছে ডেফিনেটলি হিট দ্য লাইক বাটন শ্বেয়াৰ কৰি দিব ছেশ্যনটো আপোনালোকৰ বন্ধু বান্ধৱীসকলৰ লগত আপোনালোকৰ স্কুলৰ ষ্টুডেণ্টছ আপোনালোকৰ ফ্ৰেণ্ডছ গ্ৰুপছ যোনবোৰ আছে তাতে শ্বেয়াৰ কৰি দিব এণ্ড য়েছ কমেণ্ট ছেকশ্যনত মোক আনচাৰ্ছ কেইটা জনাব মই লাষ্টৰ হোমৱৰ্ক এক্টিভিটি দি আছে তাৰে আনচাৰটো জনাব ইন দ্য কমেণ্ট ছেকশ্যন এণ্ড ইফ ইউ হেভ ৰিটেন দ্য আনচাৰ্ছ আই হেভ ডিছকাছড ইন আ ডিফাৰেণ্ট ৱে সেইটো আপোনালোকে টাইপ কৰি কমেণ্ট ছেকশ্যন জনাব পাৰে ছাবস্ক্ৰাইব কৰা নাই যদি চেনেললৈকে এতিয়ালৈকে ছাবস্ক্ৰাইব বাটনটো হিট কৰি দিব এণ্ড ষ্টে টিউন টু স্মাৰ্ট স্কুল নৰ্থ ইষ্ট এণ্ড উই উইল কিপ ব্ৰিঙিং ইউ মোৰ ক্লাছেছ fun, entertaining, and interactive, and knowledgeable and informative classes. Let's meet in the next class, everybody. Till then, take care.